सो वेलकम टू अंजलि ट्यूटोरियल आज आम डिस्कस करम एरिथमेटिक प्रोग्रेशन पार्ट टू और जीट आम डिस्कस करम जीखिनि एरिथमेटिक प्रोग्रेशन जनेकवा प्रब्लेम आए सो हे प्रब्लेम कथा विषय आम आलोचना करम सो के प्रब्लेम खि लगे के प्रब्लेम आके सो आज आम भिडिओ जनेकवा प्रब्लेम आम डिस्कस करो तैरण प्रब्लेम साधारण तुम लोग बोर्ड एग्जाम अह देखा जाए सो इतक बेलेग इन बेसि एक क्वेश्चन ना और आगर भिडिओ तो मैं जी पार्ट वन भिडिओ दी ताते ए पी मैं बेसिक जी कन्सेप्ट है ताते दिया हुए सो हे भिडिओ तो जो तुम लोग चुना तुम कन्सेप्ट क्लियर हो जा भिडिओ मैं प्रब्लेम्स कराई ये प्रब्लेम केप्रोच लगे सीख मैं देखा दीम सो सीख कर पास तुम लोग ए पी ऊपर मोटामुटी भल कन्सेप्ट और तैयार तुम लोग जिको धरण क्वेश्चन करा सो ठीक है आम आज भिडिओ तो आगो और फार्ष्ट क्वेश्चन स्क्रीन में देखा पासा सो फार्ष्ट क्वेश्चन तो कि दिया हुई टर्म अफ एन ए पी 121, 117, 113 ये ए पी दिया इज द फार्ष्ट निगेटिव टर्म सो आम ए पी दिया ए पी टू कर्म फार्ष्ट निगेटिव टर्म हम सो निगेटिव टर्म मानने कि बुझीम निगेटिव टर्म मानने कि बुझीम निगेटिव टर्म मानने बुझीम जो ए पी टूर एने टर्म जी टर्म लेस देन जिरो हम मैं माइन निगेटिव माइनास सो ठीक है सो आम टर्म तो उलिया लगे फार्ष्ट कौन टर्मनो निगेटिव हम सो मैं धरी ललो लेट एनेथ टर्म अफ द ए पी इज निगेटिव ठीक है सो एनेथ टर्म तो निगेटिव मैं धरी लैसो सो निगेटिव हमें हमें कि हम लगे लेस देन जिरो हम लगे सो कि हम लगे टी एन लेस देन जिरो सो टी एनर फर्मुला मैं कि जानू ए प्लस एन माइनास वन इंटू डी लेस देन जिरो सो जो ए कि है फार्ष्ट टर्म अफ द ए पी और डि कि है कमन डिफारेन्स अफ द ए पी सो इतने ए फार्ष्ट टर्म मोबाइल किसान 121 प्लस एन माइनास वन इंटू डि मोर कि माइनास अफ फोर ठीक है सो ये लेस देन जिरो यू जो मैं माइनास अफ फोर दिया सिम्प्लीफाई कर 121 सो माइनास फोर एन प्लस फोर ठीक है माइनास फोर एन प्लस फोर लेस देन जिरो सो ये जो मैं सिम्प्लीफाई कर 120 एन प्लस फोर 125 सो कि हम फोर एन ग्रेटर देन 125 सो एन ग्रेटर देन 125 बाय फोर सो 125 बाय फोर जो मैं कैलकुलेट करूँ कि हम एन ग्रेटर देन 4 3 12 फोर वन जार फोर सो 31.25 आई जाए सो एन तो मोर 31.25 के ग्रेटर हम लगे मैंने मोर कि हम लगे 32th टर्म 32nd टर्म मैंने 32 नम्बर जी टर्म हम ए पी टूर ए पी टूर 32 नम्बर जी टर्म हम सही टर्मटे कि हम मोर फार्ष्ट निगेटिव टर्म हम तो 32nd टर्म तो कि हम मोर फार्ष्ट निगेटिव टर्म हम फार्ष्ट निगेटिव टर्म हम ठीक है फार्ष्ट निगेटिव टर्म हम सो ये आज ए क्वेश्चन टूर आन्सार सो आम नेक्स्ट क्वेश्चन आगे ठीक है नेक्स्ट क्वेश्चन तो चाँ ओके सॉरी तो नेक्स्ट क्वेश्चन तो कि दिखे हाउ मेनी टर्म्स आर देयर इन द ए पी सो आम ए पी दिया 18, 15.5 13 এনেকে গৈ লাস্ট টার্মটো দিয়া আছে মাইনাস অফ 47 সো মোক কৈছে যে এই এ পিটোত কেইটা টার্ম আছে আমাক ডিটারমাইন কৰিব কৈছে সো মোক ইয়াতে আমি এন ওলাব লাগে মানে হাউ মেনি নাম্বার অফ টার্মস সো ইয়াতে এ কি দিয়া আছে মোৰ ফার্স্ট টার্মটো কি দিয়া আছে 18 দিয়া আছে আৰু মোৰ ডি ইয়াতে মই দেখিছোঁ যে ডিটো কিমান হৈছে মাইনাস 2.5 হৈছে ওকে ডিটো মাইনাস 2.5 আৰু এল এল মানে লাস্ট টার্ম মোক কিমান দিয়া আছে এন এফ টার্ম যিটো এনে টার্ম দিয়া আছে এটা কিমান দিয়া আছে মাইনাস 47 ঠিক আছে কেইটা টার্ম আছে মই হেতু উলাব লাগে সো মই ইয়াৰ পৰা কি জানিব পাৰিম যে মই টি এন টি এন এনে টার্ম অফ এটো কি বুলি জানো এ প্লাস এন মাইনাস ওয়ান ইন্টু ডি ঠিক আছে আগৰ ক্লাছত এইখিনি আমি পঢ়িছিলোঁ সো ইয়াতে এ মোৰ কিমান এ হৈ গ'ল 18 এনটো আমি নাজানো ডি হৈ গ'ল মোৰ মাইনাস অফ 2.5 মাইনাস অফ 2.5 আৰু টি এন মোৰ কিমান মাইনাছ অফ 47 চ' 47 মাইনাছ 18 মোৰ কিমান হৈ যাব ছিক্স মাইনাছ অফ 65 ইকুৱেল টু মাইনাছ 2.5 ইণ্টু এন মাইনাছ ওৱান
माइनास माइनास केन्सल आउट जो मैं फाइव केन्सल आउट कौन यू किमान जा पॉइंट फाइव और यू हो जा थार्टीन ठीक है और यू हो जा मोर पॉइंट फाइव और थार्टिनक जो मैं करूँ कि इफाले फाइव हो जाए वन थार्टी हो जा सो वन थार्टीक जो फाइव काटो कि इफाले वन थार्टी हो जा इफाले फाइव हो जा तो एन माइनास वान ठीक है फाइव जो वन थार्टीक मैं केन्सल करूँ कि टाइम जा फाइव टू जा टेन ट्वेंटी सिक्स टाइम जा सो मोर एन इकुअल टू ट्वेंटी सेवेन ओके एन इकुअल टू ट्वेंटी सेवेन मैं मोर ए पीटूत कटा टर्म आस ट्वेंटी सेवेनटा टर्म आस ठीक है सो ये आज ये क्वेश्चनटर आन्सार सो एने बहुत इजी इजी क्वेश्चन एग्जाम आए ए पिर जो कन्सेप्ट आम क्लियर है आम इजिली ए पी जिको प्रब्लेम आम पारि ठीक है इतना नेक्स्ट प्रब्लेम तो चाँव नेक्स्ट प्रब्लेम तो कि आस नेक्स्ट प्रब्लेम तो स्क्रीन देखा दीसूँ यू नेक्स्ट प्रब्लेम नेक्स्ट प्रब्लेम तो कि कैसे इफ नाइनटीन इफ नाइन्थ टर्म अफ एन ए पी इज जिरो प्रूफ डेट इट्स ट्वेंटी नाइन्थ टर्म इज डबल द नाइनटीन्थ टर्म जो नाइन्थ टर्म तो एट ए पिर जिरो है तैयार आम प्रमाण कैसे जो ट्वेंटी नाइन नम्बर टर्म तो नाइनटीन टर्मर डबल है सो नाइन टर्म टू जिरो सो टी नाइन आम जिरो दिया आसे टी नाइन इकुअल टू जिरो आम दिया आसे और आम प्रूफ कर लगे जो टी ट्वेंटी नाइन मैं ट्वेंटी नाइन नम्बर टर्म तो ट्वाइस अफ टी नाइनटीन ट्वाइस अफ टी नाइनटीन ठीक है सो टी नाइन जिरो मैं कि है मोर ए प्लास एट डि इज इकुअल टू जिरो ए प्लास एट डि इज इकुअल टू जिरो दिया आसे ओके मोर तार मैं कि दिया आसे एट ए इज इकुअल टू माइनास अफ एट डि ए इकुअल टू माइनास अफ एट डि दिया आसे इतना ट्वेंटी नाइन टर्म ट्वेंटी नाइन टर्म तो मोर कि हम ए प्लास ट्वेंटी एट डि ठीक है ए प्लास ट्वेंटी एट डि जो मैं ए ठाईत माइनास एट डि बहाँ ए ठाईत जो मैं माइनास एट ए मैं कि जानो माइनास अफ एट डि सो माइनास अफ एट डि जो बहाँ तैयार मोर यू हो जा ट्वेंटी डि ठीक है मोर टी ट्वेंटी नाइन तो किमान ऊल्ल जा टी ट्वेंटी नाइन तो मोर ऊल्ल जा ट्वेंटी डि कारण मैं ए इकुअल की पुट कर दीम माइनास अफ एट डि पुट कर दीम प्लास ट्वेंटी एट डि सो मोर आ जा ट्वेंटी डि सो टी ट्वेंटी नाइन तो पाल मैं ट्वेंटी डि और टी नाइनटीन टी नाइनटीन तो मैं उलियम टी नाइनटीन तो कि हम ए प्लास एट्टीन डि ठीक है ए प्लास एट्टीन डि ए ठाईत जो मैं माइनास अफ एट डि पुट करूँ एट डि प्लास एट्टीन डि सो यू कि टेन डि ठीक है मोर टी ट्वेंटी नाइन तो ट्वेंटी डि और टी नाइनटीन तो टेन डि मैं यू कि हम मैं जो टी ट्वेंटी नाइन तो चाँव टी ट्वेंटी नाइन इकुअल टू ट्वाइस इंटू टी नाइनटीन कैसे कैलिए से कारण टी नाइनटीन तो कि ट्वेंटी और टी नाइनटीन तो कि टेन सो टू इंटू टेन डि कर मैं कि पा ट्वेंटी डि पा सो आम प्रूफ हो गल टी ट्वेंटी नाइन इकुअल टू टू ट्वाइस इंटू टी नाइनटीन सो ये आम प्रूफ करें कैसे जे ट्वेंटी नाइन नम्बर टर्म तो नाइनटीन टर्मर डबल है सो ये अलरेडी आम प्रूफ करलो सो ये आज क्वेश्चनटर आन्सार ओके सो हेन्स प्रूफड ठीक है सो नेक्स्ट आम नेक्स्ट क्वेश्चन चाँव नेक्स्ट क्वेश्चन तो कि आस ओके नेक्स्ट क्वेश्चन आसे कि कैसे नेक्स्ट क्वेश्चन तो नेक्स्ट क्वेश्चन तो कैसे इफ एम प्लास वान एट टर्म अफ एन ए पी इज ट्वाइस द एन प्लास वान एट टर्म प्रूफ डेट थ्री एम प्लास वान एट टर्म इज ट्वाइस द एम प्लास एन प्लास वान एट टर्म ठीक है सो एम प्लास वान एट टर्म तो जो एटा ए पी ट्वाइस द एन प्लास वान एट टर्म है ठीक है सो मोक कि कैसे टी एम प्लास वान इकुअल टू ट्वाइस अफ टी एन प्लास वान ঠিক আছে সেইটো মোক দিয়া আছে মই প্ৰুফ কৰিব লাগে যে কি প্ৰুফ কৰিব লাগে থ্ৰী এম প্লাছ ওৱান এট টাৰ্ম মানে থ্ৰী এম প্লাছ ওৱান এট টাৰ্ম ইজ টুৱাইছ দ্য টি এম প্লাছ এন প্লাছ ওৱান এট টাৰ্ম এইটো মই প্ৰুফ কৰিব লাগে ঠিক আছে তো তেতিয়াহ'লে আমি এই দিয়া যিটো আমাক দিয়া আছে সেইটোৰ পৰা আমি কি কৰিব পাৰিম যদি মই ফাৰ্ষ্ট টাৰ্মটো এ বুলি ধৰোঁ আৰু ইয়াৰ কমন ডিফাৰেঞ্চ এ পিটো ডি বুলি ধৰোঁ ঠিক আছে যদি মই ফাৰ্ষ্ট টাৰ্মটো এ বুলি ধৰোঁ আৰু কমন ডিফাৰেঞ্চটো ডি বুলি ধৰোঁ
তেতিয়া হলে মই কি লিখিব পাৰিম a প্লাস ঠিক আছে m প্লাস 1 এর টার্ম মানে m প্লাস 1 মাইনাস 1 ইনটু d ইকুয়াল টু 2 ইনটু কি হ'ব a প্লাস n প্লাস 1 মাইনাস 1 ইনটু d তো এটো মোক দিয়া আছে ঠিক আছে এটো মোক দিয়া আছে সো ইয়াৰ পৰা মই কি পাম ইয়াৰ পৰাটো কি হ'ব 1 1 কেনসেল যাব এফালেও 1 1 কেনসেল যাব সো এফালে আহিব a প্লাস m d ইকুৱেল টু 2 ব্ৰেকেটত আহি যাব a প্লাস n d ঠিক আছে a প্লাস n d সো নেক্সট নেক্সট পেজত যদি মই কৰোঁ নেক্সট পেজত মই কৰিলে কি পাম সো এফালে a প্লাস m d আছে অ'কে a প্লাস m d আৰু ইফালে যদি মই মাল্টিপ্লাই কৰি দিওঁ কি হ'ব টুৱাইছ a ঠিক আছে টুৱাইছ a প্লাস টুৱাইছ n d প্লাছ টুৱাইছ n d ঠিক আছে সো এইটো যদি মই এফালে লৈ যাওঁ কিমান পাম m d মাইনাছ চৰি এইটো কিমান পাম m d মাইনাছ টুৱাইছ n d আৰু এইফালে কিমান যাব a সো a ইকুৱেল টু মই কিমান পাম d টো যদি মই কমন লওঁ m মাইনাছ টুৱাইছ n ইকুৱেল টু a অ'কে এতিয়া মোক কৈছে যে থ্ৰী এম এম প্লাছ ওৱান এট টাৰ্ম থ্ৰী এম প্লাছ ওৱান এট টাৰ্মটো কি হ'ব সো সেইটো আমি যদি উলিয়াওঁ টি থ্ৰী এম প্লাছ ওৱান সো কি হ'ব a প্লাছ থ্ৰী এম প্লাছ ওৱান মাইনাছ ওৱান ইনটু টি ঠিক আছে সো এইটো ওৱান ওৱান কেনচেল যাব এইটো ডি হ'ব কি হ'ব a প্লাছ থ্ৰী এম ডি ঠিক আছে a প্লাছ থ্ৰী এম ডি a প্লাছ থ্ৰী এম ডি সো a ইকুৱেল কি পাইছিলোঁ a ইকুৱেল কি পাইছিলোঁ a ইকুৱেল পাইছিলোঁ ডি এম এম মাইনাছ টুৱাইচ এম প্লাছ থ্ৰী এম ডি ঠিক আছে সেইটো চিম্প্লিফাই কৰিলে কি হ'ব অ'কে নেক্সট পেজত মই চিম্প্লিফাই কৰি দিম নেক্সট পেজ অ'কে নেক্সট পেজত যদি চিম্প্লিফাই কৰোঁ কি হ'ব এম ডি মাইনাছ টুৱাইচ এন ডি অ'কে এম ডি মাইনাছ টুৱাইচ এন ডি আৰু এইটো কৰিলে কিমান পাম প্লাছ থ্ৰী এম ডি প্লাছ থ্ৰী এম ডি এইটো আমাৰ হৈ গ'ল টি থ্ৰী এম প্লাছ ওৱান উলিয়াই আছোঁ আমি সো থ্ৰী এম ডি প্লাছ এম ডি কিমান হ'ব ফ'ৰ এম ডি মাইনাছ টু এন ডি ঠিক আছে আৰু তোমাৰ টু যদি মই কমন লওঁ কিমান হ'ব টুৱাইচ এম ডি মাইনাছ এন ডি ঠিক আছে এতিয়া আমাক কৈছে এম প্লাছ এন প্লাছ ওৱান এই টাৰ্মটো আমি উলিয়াই চাওঁ এই টাৰ্মটো কিমান হয় ঠিক আছে সেই টাৰ্মটো দুগুণ বুলি প্ৰুফ কৰিব লাগে সো থ্ৰী এম প্লাছ এন প্লাছ ওৱান এই টাৰ্মটো কিমান হয় উলিয়াই চাম সো এ প্লাছ কি হ'ব এন মাইনাছ ওৱান ইনটু ডি ন সো এন মানে আমাৰ ইয়াত এম প্লাছ ওৱান প্লাছ ওৱান মাইনাছ ওৱান ইনটু ডি ঠিক আছে সো এ প্লাছ ওৱান ওৱান কেনচেল যাব সো কি থাকিব এম ডি প্লাছ এন ডি ঠিক আছে এ মানে আমি কি পুট কৰিম এ মানে আমি যিটো পাই আহিছিলোঁ এ মানে অ'কে এ মানে কি পাইছিলোঁ এইটো এইটো এ মানে পাইছিলোঁ ন সো এ মানে আমি কি পাইছিলোঁ ডি ইনটু এম মাইনাছ টুৱাইচ এন সো সেইটো আমি প্ৰুভ কৰিম সো ডি ইনটু এম মাইনাছ টুৱাইচ এন ঠিক আছে প্লাছ এম ডি প্লাছ এন ডি সো এইটো চিম্প্লিফাই কৰিলে কিমান হ'ব এম ডি আৰু এইটো এম ডি দুইটা এম ডি মিলি কিমান হ'ব টুৱাইচ এম ডি হ'ব ঠিক আছে টুৱাইচ এম ডি আৰু এইফালে মাইনাছ টু এন ডি আৰু প্লাছ এন ডি দুইটালৈকে মাইনাছ এন ডি হ'ব ঠিক আছে সো টু এম ডি মাইনাছ এন ডি সো তেতিয়াহ'লে আমি এই দুটা এইটো যদি ইকুৱেশ্যন নাম্বাৰ ওৱান দিওঁ এইটো যদি ইকুৱেশ্যন নাম্বাৰ টু দিওঁ সো ওৱান আৰু টু যদি আমি কম্পেয়াৰ কৰোঁ দেখিম যে
কি লিখিব পাৰোঁ আমি এই দুটাৰ পৰা কনক্লুজন কৰি? আমি এইটো লিখিব পাৰোঁ যে 3m+1 ইকুৱেল টু 2 × tm+n+1। চ' কেলে লিখিব পাৰোঁ এইটো? চ' আমি দেখিছোঁ যে এইটো কি হয় আচলতে tm+1+n+1 হয়, আৰু ইয়াৰ লগত 2i(tm+1+n) = 3m+1। চ' সেইটোৱে আমাক কুৱেশ্যনটোত প্ৰুফ কৰিবলৈ কৈছে। কুৱেশ্যনটোত কি কৈছিলে যে প্ৰুফ ডেট 3m+1th টাৰ্ম ইজ টুৱাইজ দ্য m+n+1th টাৰ্ম। চ' সেইটোৱে আমি প্ৰুফ কৰি দেখুৱাই দিলোঁ যে কি দেখুৱাই দিলোঁ, থ্ৰী এম প্লাছ ওৱান টাৰ্মটো twice of tm+n+1 হয়। চ' এইটোৱে আছিলে আমাৰ কুৱেশ্যনটো, এইটোকে প্ৰুফ কৰিবলৈ দিছিলে। চ' হেন্স প্ৰুফড, ঠিক আছে। চ' এইটো কুৱেশ্যন হৈ গ'ল আমাৰ কমপ্লিট। চ' আমি নেক্সট কুৱেশ্যন চাম। নেক্সট কুৱেশ্যন কি আছে? নেক্সট কুৱেশ্যন আছে এইটো, ঠিক আছে। নেক্সট কুৱেশ্যন, চ' নেক্সট কুৱেশ্যনত কি কৈছে? নেক্সট কুৱেশ্যনত কৈছে দ্য ফোৰ্থ টাৰ্ম অফ এন এ পি ইজ 3 times দ্য ফাৰ্ষ্ট এণ্ড দ্য ছেভেন টাৰ্ম এক্সিডছ টুৱাইজ দ্য থাৰ্ড টাৰ্ম বাই ওৱান। চ' আমাক এটা কৈছে এটা এ পি আছে, এ পি ফোৰ্থ টাৰ্মটো কি কৈছে 3 times দ্য ফাৰ্ষ্ট। যদি ফাৰ্ষ্ট টাৰ্মছটো এ হয় তেতিয়াহ'লে, ঠিক আছে, যদিহে ফাৰ্ষ্ট টাৰ্মটো এ হয় তেতিয়াহ'লে ফোৰ্থ টাৰ্মটো কি হ'ব? ফোৰ্থ টাৰ্মটো 3a হ'ব, থ্ৰাইছ অফ দ্য ফাৰ্ষ্ট টাৰ্ম। মানে 3a = মোৰ t4 = কি হ'ব? ফোৰ্থ টাৰ্মটো কি হ'ব? 3a। অ'কে ফাইন। তাৰপিছত কৈছে এণ্ড দ্য ছেভেন টাৰ্ম এক্সিডছ টুৱাইজ দ্য থাৰ্ড টাৰ্ম বাই ওৱান। আচ্ছা, ছেভেন টাৰ্ম মানে টি ছেভেন এক্সিডছ টুৱাইজ দ্য থাৰ্ড টাৰ্ম বাই ওৱান। আচ্ছা, মানে থাৰ্ড টাৰ্মটো টুৱাইচতকৈ ছেভেন টাৰ্মটো কিমান বেছি হয়? ওৱান বেছি হয়। মানে ছেভেন টাৰ্ম মাইনাছ টুৱাইচ অফ মই যদি থাৰ্ড টাৰ্ম কৰোঁ ইকুৱেল টু আনচাৰটো কিমান পাম? ওৱান পাম, ঠিক আছে। কৈছে যে ছেভেন টাৰ্মটো টুৱাইচ অফ থাৰ্ড টাৰ্মতকৈ ওৱান এক্সিড কৰে। মানে t7 - 2i(3) কৰিলে মই ওৱান পাম। চ' t4টো মোক 3a দিয়া আছে, চ' ইয়াৰ পৰা মই কি পাই যাম? a+3d = 3a। তাৰপৰা মই কি পাই যাম? 3d = 2a, 3d = 2a পাই যাম। ত' t7 মানে মই কি লিখিব পাৰোঁ? a+6d, ঠিক আছে, a+6d - 2 × t3 মানে মই কি লিখিব পাৰোঁ? a+2d, চ' = 1, ঠিক আছে। চ' ডি কি হয় ইয়াৰ? ডি এ পিটোৰ যিটো এ পি দিয়া আছে সেইটো কমন ডিফাৰেঞ্চ হয়। চ' এ মাইনাছ টুৱাইচ এ কিমান হ'ব? মাইনাছ অফ এ। 6d + -2d তো কিমান হ'ব? 6d - 2d, 6d - 4d, চৰি, 2 to the 4, চ' 6d - 4d = কি হ'ব? +2d, চ' = 1, ঠিক আছে। চ' ইয়াৰ পৰা কি পাম মই? এ ভেলু বা ডি ভেলু মই বঢ়াই দিব পাৰিম। চ' এ ভেলু যদি পুট কৰোঁ, এ ভেলু কি হ'ব? 3d/2। এই ইকুৱেশ্যনটোৰ পৰা মই এ ভেলু কি পাই যাম? 3d/2। অ'কে, এ ভেলু কি পাই যাম? 3d/2। চ' এই ইকুৱেশ্যনটোত মই এ ভেলু কি পুট কৰি দিম? 3d/2 পুট কৰি দিম। চ' এইটো মই নেক্সট পেজত কৰি দেখাইছোঁ, ঠিক আছে। চ' মাইনাছ অফ এ আছে, চ' মাইনাছ অফ 3d/2, ঠিক আছে, মাইনাছ অফ 3d/2 +2d = 1, +2d = 1, চ' এইটো এলচিএম ল'লে কি হ'ব? মাইনাছ অফ 3d + 4d = 1, চ' d = কিমান হ'ব? d = 2, d = কিমান হ'ব? 2। যদি d = 2 হয় a = কিমান হ'ব? 3d/2 আছিলে, চ' 3d/2 ডেট মিনচ কিমান হ'ব? 3 × 2/2, চ' a = কিমান হ'ব? 3। a = 3 পাই গ'লোঁ, d = 2 পাই গ'লোঁ। আমাক এতিয়া কুৱেশ্যনটোত কি ওলাব কৈছে? কুৱেশ্যনটোত ওলাই যে ফাইণ্ড দ্য ফাৰ্ষ্ট টাৰ্ম এণ্ড দ্য কমন ডিফাৰেঞ্চ। ফাৰ্ষ্ট টাৰ্ম এ আৰু কমন ডিফাৰেঞ্চ ডি। চ' আমাৰ দুইটা আনচাৰেই ওলাই গ'ল। ফাৰ্ষ্ট টাৰ্ম কিমান ওলাই গ'ল? ফাৰ্ষ্ট টাৰ্ম a = 3 ওলাই গ'ল আৰু কমন ডিফাৰেঞ্চ d = 2 ওলাই গ'ল। চ' এইটো এইটোৱে আছিলে এই কুৱেশ্যনটোৰ আনচাৰ, ঠিক আছে। এতিয়া নেক্সট নেক্সট প্ৰব্লেমত আমি যাওঁ, ঠিক আছে। নেক্সট প্ৰব্লেম আছে এইটো, নেক্সট প্ৰব্লেম এইটো, ঠিক আছে। নেক্সট প্ৰব্লেম দিয়া আছে এইটো,
सो ये प्रब्लेम तो की कैसे हाउ मेनी थ्री डिजिट नम्बर्स आर डिविजिबल बाय सेवेन सो एने कईटा थ्री डिजिट नम्बर आस सेवेनेरे डिवाइड जाबो सो सेवेनेरे डिवाइड जो फर्स्ट थ्री डिजिट नम्बर तो कि फर्स्ट थ्री डिजिट आम ये ए पी हम कारण सेवेनेरे डिवाइड जो नम्बर हमें हमें तहतर मजदूर कमन डिफारेस तो कि हम लगे सेवेन हम लगे मैंने जी आम नम्बर सीरीज पा नम्बर तो कि हम लगे माल्टिपल अफ सेवेन हम लगे तह सेवेनेरे डिवाइड हम सो आम फार्ष्ट टर्म तो कि पा फार्ष्ट थ्री डिजिट नम्बर जी सेवेनेरे डिवाइड है सीट कि हम हाण्ड्रेड एंड फाइव ठीक है और एक बार लास्ट टर्म लास्ट थ्री थ्री मैंने ग्रेटेस्ट थ्री डिजिट नम्बर तो कि है नाइन नाइन्टी नाइन ठीक है जो आम नाइन नाइन्टी नाइनक सेवेनेरे डिवाइड करूँ तेहले कि हम सेवेन वन जा सेवेन ट्वेंटी नाइन सेवेन फोर जा ट्वेंटी एट नाइन्टीन सो सेवेन टू जा फोर्टीन सो फाइव बेलेन्स थके मानने सेवेनेरे डिवाइड जो आटको ग्रेटेस्ट थ्री डिजिट नम्बर तो कि हम नाइन नाइन्टी नाइन माइनास फाइव डेट इज नाइन नाइन्टी फोर सो आम लास्ट टर्म तो कि हम लास्ट टर्म तो यू हो जा एक बार ए पी आम जी ए पी हम ए पी तो लास्ट टर्म कि मैं एन एफ टर्म तो कि एन एफ टर्म तो कि एन एफ टर्म तो हो जा मोर टी एन मैं टी एन भी कैसा टी एन तो कि मोर नाइन नाइन्टी फोर और मोर कमन डिफारेस डि कि डि हो जा मोर सेवेन तो आम एन ऊल लगे सो मैं जानू टी एन इकुअल टू कि टी एन इकुअल टू ए प्लास एन माइनास वान इंटू डि तेहले ए मोर कि हाण्ड्रेड एंड फाइव एन माइनास वान आम नजानू डि मोर सेवेन और टी एन मोर कि नाइन नाइन्टी फोर सो नाइन नाइन्टी फोर पर जो हाण्ड्रेड एंड फाइव जाए कि हम एट नाइन्टी फोर माइनास फाइव एट एट्टी नाइन ठीक है एट एट्टी नाइन बै सेवेन इकुअल टू एन माइनास वान सो सेवेनेरे केनसल करें कि हम सेवेन वन जा सेवेन एट्टीन सेवेन टू जा फोर्टीन फोर वन ट्वेंटी सेवेन सो एन इकुअल टू मोर कि लाभ वन ट्वेंटी एट सो गति केन्सार तो ये क्वेश्चन तो आन्सार वन ट्वेंटी एट हम मानने वन ट्वेंटी एट नम्बर्स आस वन ट्वेंटी एट थ्री डिजिट नम्बर आस जीवन सेवेने डिविजिबल है ठीक है सो ये आसे ये क्वेश्चन तो आन्सार ओके इतना आम नेक्स्ट क्वेश्चन तो जाऊँ नेक्स्ट क्वेश्चन कि दिशा चाँव ओके नेक्स्ट क्वेश्चन ए टू नेक्स्ट क्वेश्चन ओके सो नेक्स्ट क्वेश्चन कि दिशे द साम अफ थ्री टर्म्स अफ एन ए पी इज ट्वेंटी वन एंड द प्रडक्ट अफ द फार्ष्ट एंड द थार्ड टर्म्स एक्सिड द सेकेंड टर्म बै सिक्स ओके फाइन थ्री टर्म्स सो एने प्रब्लेम आम टर्मक फार्ष्ट धरी लम लेट द टर्म्स वि कि ए माइनास डि एन ए प्लास डि ঠিক আছে তিনটা টার্ম দিয়া আছে তো ধরে ললো ফার্স্ট টার্ম টু এ মাইনাস ডি সেকেন্ড টার্ম টু এ আর লাস্ট টার্ম টু কি এ প্লাস ডি ঠিক আছে এটা আমাকে কইছে যে দ্য সাম অফ দ্য থ্রি টার্মস অফ এন এ পি ইজ টোয়েন্টি ওয়ান মানে এ মাইনাস ডি প্লাস এ প্লাস এ প্লাস ডি ইকুয়াল টু কি টোয়েন্টি ওয়ান ঠিক আছে তো ডি ডি ক্যানসেল যাব মোট থ্রি এ ইকুয়াল টু কি লাব টোয়েন্টি ওয়ান তার মানে মো এ ইকুয়াল টু কি হব সেভেন ঠিক আছে এ ইকুয়াল টু সেভেন পালো আৰু কৈছে আৰু ছেকেণ্ড কণ্ডিশ্যন মতে কি কৈছে যে দ্য প্ৰডাক্ট অফ দ্য ফাৰ্ষ্ট এণ্ড দ্য থাৰ্ড টাৰ্মছ মানে প্ৰথম আৰু থাৰ্ড টাৰ্মটোৰ যিটো প্ৰডাক্ট হ'ব মানে ছেকেণ্ড কণ্ডিশ্যন মতে কি কৈছে যে এ মাইনাছ ডি ইনটু এ প্লাছ ডি ফাৰ্ষ্ট এণ্ড দ্য থাৰ্ড টাৰ্ম এক্সিজ দ্য ছেকেণ্ড টাৰ্ম মানে ছেকেণ্ড টাৰ্মটো যদি তাৰ পৰা মই মাইনাছ কৰোঁ ইকুৱেল টু কি হ'ব ছিক্স ওলাব ঠিক আছে বাই ছিক্স চ' এ মাইনাছ ডি ইনটু এ প্লাছ ডি কি হ'ব এ স্কুৱাৰ মাইনাছ ডি স্কুৱাৰ ঠিক আছে এ প্লাছ বি ইনটু এ মাইনাছ বি মাইনাছ এ ইকুৱেল টু ছিক্স চ' এ ভেলু কিমান পালোঁ ছেভেন চ' ছেভেন স্কুৱাৰ কিমান হ'ব ফৰ্টি নাইন মাইনাছ ডি স্কুৱাৰ মাইনাছ ফৰ্টি নাইন মাইনাছ ছেভেন ইকুৱেল টু ছিক্স তো এইটো কিমান হ'ব ফৰ্টি নাইনৰ পৰা ছেভেন গ'লে ফৰ্টি টু আৰু যদি মই এইফালে লৈ যাওঁ মাইনাছ ডি স্কুৱাৰ ইজ ইকুৱেল টু কিমান হ'ব মাইনাছ থাৰ্টি ছিক্স কেনচেল চ' ডি ইজ ইকুৱেল টু কিমান হ'ব ডি ইকুৱেল টু কিমান হ'ব প্লাস মাইনাস সিক্স ঠিক আছে ডি ইজ ইকুয়াল টু কি হব প্লাস মাইনাস সিক্স এতিয়া আমি টার্মকিটা ওলাব লাগে সো ডি যদি মই প্লাস সিক্স লও ঠিক আছে যদি ভ্যালু ডি ভ্যালু দুটা লব লাগিব সো ডি ভ্যালু দুটা যদি লও সো ফার্স্ট এ ইকুয়াল টু সেভেন ঠিক আছে এ ইকুয়াল টু সেভেন এন্ড ডি ইকুয়াল টু প্লাস সিক্স তেতিয়া মোৰ টার্মকিটা কি হব এ মাইনাস ডি মানে সেভেন মাইনাস সিক্স ওয়ান ঠিক আছে সেভেন আৰু কি হ'ব ছেভেন প্লাছ ছিক্স কিমান হ'ব থাৰ্টিন ওৱান ছেভেন আৰু থাৰ্টিন হ'ব
টার্মকেইটা আৰু যদি ইফ মই এ ইকুৱেল টু ছেভেন আৰু ডি ইকুৱেল টু মাইনাছ ছিক্স লওঁ তেতিয়াহ'লে মোৰ টাৰ্মকেইটা কি হ'ব, টাৰ্মকেইটা হ'ব এ মাইনাছ ডি, মানে ছেভেন প্লাছ ছিক্স কিমান হ'ব থাৰ্টিন, ছেভেন আৰু এ প্লাছ ডি ওৱান। চ' মোৰ টাৰ্মকেইটা হ'ব আইডাৰ ওৱান ছেভেন থাৰ্টিন আৰু অৰ থাৰ্টিন ছেভেন ওৱান। চ' ডি ভেলু মাইনাছ ছিক্স হ'লে টাৰ্ম হ'ব এইকেইটা, আৰু ডি ভেলু যদি প্লাছ ছিক্স লওঁ টাৰ্ম হ'ব এইকেইটা। চ' এইটো আছিলে এই কুৱেশ্যনটোৰ আনচাৰ। ঠিক আছে, ফাইণ্ড দ্য থ্ৰী টাৰ্মছ। চ' আমি টাৰ্মকেইটা উলিয়াই দিলোঁ। চ' নেক্সট আমি নেক্সট কুৱেশ্যন চাম, নেক্সট কুৱেশ্যনটোত কি কৈছে। অ'কে, নেক্সট কুৱেশ্যনটো এইটো স্ক্ৰীণত আছে। অ'কে অ'কে, দিছ ইজ দ্য কুৱেশ্যন। চ' নেক্সট কুৱেশ্যনটোত কি কৈছে, দ্য ফাৰ্ষ্ট এণ্ড দ্য লাষ্ট টাৰ্ম অফ এন এ পি আৰ ছেভেণ্টিন এণ্ড থ্ৰী ফিফটি ৰেচপেক্টিভলি। অ'কে, ত' ফাৰ্ষ্ট টাৰ্ম এ, এ কিমান দিয়া আছে ছেভেণ্টিন, এ ছেভেণ্টিন দিয়া আছে। অ'কে, এণ্ড দ্য লাষ্ট টাৰ্ম, অ'কে লাষ্ট টাৰ্ম ইজ এল ইকুৱেল টু কিমান দিয়া আছে থ্ৰী ফিফটি। ইফ দ্য কমন ডিফাৰেঞ্চ ইজ নাইন, ডি ইকুৱেল টু নাইন, অ'কে হাউ মেনি টাৰ্মছ আৰ দেয়াৰ এণ্ড হোৱাট ইজ দেয়াৰ চাম। চ' মোক ক্লিয়াৰলৈ কেইটা টাৰ্ম আছে, এন কিমান হ'ব আৰু এছ এন কিমান হ'ব সেইটো ওলাব লাগে। ঠিক আছে, লাষ্ট টাৰ্ম দিয়া আছে মানে টি এন দিয়া আছে। চ' টি এন ইকুৱেল টু থ্ৰী ফিফটি দিয়া আছে। চ' টি এন মানে মই কি জানো, এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি ইকুৱেল টু থ্ৰী ফিফটি দিয়া আছে। ঠিক আছে, এ কিমান হ'ব ছেভেণ্টিন হ'ব। ত' ছেভেণ্টিন হ'লে থ্ৰী ফিফটিৰ পৰা ছেভেণ্টিন গ'লে কিমান হ'ব, থ্ৰী ফিফটিৰ পৰা ছেভেণ্টিন গ'লে মোৰ কিমান হ'ব থ্ৰী থাৰ্টি থ্ৰী। ঠিক আছে, চ' নাইনে কিমান যাব, নাইন থ্ৰী জা টুৱেণ্টি ছেভেন, নাইন ছেভেন জা ছিক্সটি থ্ৰী। চ' মোৰ এন ইকুৱেল টু হ'ব থাৰ্টি এইট। চ' এই এপিটোত কিমান টাৰ্মছ আছে, চ' থাৰ্টি এইটটা টাৰ্ম আছে। ঠিক আছে, এতিয়া মোক সেই থাৰ্টি এইটটা টাৰ্মৰ চাম ওলাব লাগে। চ' এছ থাৰ্টি এইট ওলাব লাগিব। ঠিক আছে, চ' এছ থাৰ্টি এইট, চ' এছ এনৰ ফৰ্মুলাটো কি, চ' নেক্সট আমি নেক্সট পেজত কৰি দিছোঁ। অ'কে, চ' এছ এনৰ ফৰ্মুলা কি, এছ এনৰ ফৰ্মুলা হৈ গ'ল এন বাই টু টুৱাইছ অফ এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি। অ'কে, এইটো হৈ গ'ল এছ এনৰ ফৰ্মুলা। ঠিক আছে, চ' এন কিমান আছে আমাৰ থাৰ্টি এইট, চ' থাৰ্টি এইট বাই টু, থাৰ্টি এইট বাই টু, টু ইনটু এ, এ মানে ছেভেণ্টিন প্লাছ থাৰ্টি এইট মাইনাছ ওৱান থাৰ্টি ছেভেন ইনটু ডি মানে নাইন। ঠিক আছে, এইটো ইনটু হ'ব। অ'কে, চ' থাৰ্টি এইট বাই টু মানে নাইনটিন। ঠিক আছে, টু ছেভেণ্টিন জা থাৰ্টি ফ'ৰ প্লাছ নাইন ছেভেন জা ছিক্সটি থ্ৰী, ছিক্স বেলেঞ্চ নাইন থ্ৰী জা টুৱেণ্টি ছেভেন প্লাছ ছিক্স থ্ৰী থাৰ্টি থ্ৰী। ঠিক আছে, চ' নাইনটিন এইফালে কিমান হ'ব ইনটু ফ'ৰ প্লাছ থ্ৰী ছেভেন, থ্ৰী প্লাছ থ্ৰী ছিক্স আৰু থ্ৰী ছিক্সটি ছেভেন ইনটু নাইনটিন। চ' কিমান হ'ব, থ্ৰী ছিক্সটি ছেভেন ইনটু টুৱেণ্টি কিমান হৈ যায়, টু ফ'ৰ ছেভেন জা ফৰ্টিন ওৱান, টু ছিক্স জা টুৱেল্ভ প্লাছ ওৱান থাৰ্টিন ওৱান, টু থ্ৰী জা ছিক্স প্লাছ ছেভেন থ্ৰী ফ'ৰ জিৰ' মাইনাছ থ্ৰী ছিক্সটি ছেভেন। ত' কিমান আহিব আনচাৰ, টেনৰ পৰা ছেভেন গ'ল থ্ৰী, ইয়াত থাকিলে থ্ৰী, চ' থাৰ্টিন, থাৰ্টিন মাইনাছ ছিক্স ছেভেন, ইয়াত থাকিলে টু, চ' টুৱেল্ভ মাইনাছ থ্ৰী নাইন, চ' ছিক্স নাইন ছেভেন থ্ৰী, চ' ছিক্স নাইন ছেভেন থ্ৰী ইজ মাই আনচাৰ। চ' থাৰ্টি এইটটা যিটো টাৰ্ম আহিব, সেই এছ থাৰ্টি এইট কিমান ওলাব মোৰ, এছ থাৰ্টি এইট উইল বি ছিক্স নাইন ছেভেন থ্ৰী। চ' এইটো আছিলে এই কুৱেশ্যনটোৰ আনচাৰ। চ' আমি নেক্সট কুৱেশ্যনত যাওঁ, নেক্সট কুৱেশ্যন কি আছে চাওঁ। অ'কে, এইটো হৈ গ'ল নেক্সট কুৱেশ্যন। চ' নেক্সট কুৱেশ্যন কি দিছে চাওঁ। অ'কে, এইটো নেক্সট কুৱেশ্যন। চ' নেক্সট কুৱেশ্যনত কৈছে এ মেন এৰেঞ্জেছ টু পে অফ এ ডেপ্ট অফ থাৰ্টি ছিক্স হাণ্ড্ৰেড। চ' এটা মানুহে কি কৰিলে, সি থাৰ্টি ছিক্স হাণ্ড্ৰেড ৰুপিজ ধাৰ লৈছিলে, তাৰে সি সেইখিনি ধাৰ মাৰিবলৈ ল'লে আৰু কি কৰিলে, বাই ফৰ্টি ইনষ্টলমেণ্টছ, এনুৱেল ইনষ্টলমেণ্টছ। চ' সি ফৰ্টি এনুৱেল ইনষ্টলমেণ্টছত থাৰ্টি ছিক্স হাণ্ড্ৰেড ডেপ্ট টু ৱেইট। চ' সি কি, এটা মানুহে কি কৰিলে, ধাৰ লৈছিলে থাৰ্টি ছিক্স হাণ্ড্ৰেড ৰুপিজ। চ' সি সেই থাৰ্টি ছিক্স হাণ্ড্ৰেড ৰুপিজ কি হ'ব, ফৰ্টি ইনষ্টলমেণ্টছত সি মাৰিবলৈ, সি মানে ধাৰটো চুকাই দিব। ঠিক আছে, ধাৰটো মাৰি দিব। হুইচ ফৰ্ম এণ্ড এৰিথমেটিক ছিৰিজ, আৰু ইনষ্টলমেণ্টকেইটা এনেকুৱা মানে এৰিথমেটিক এ পি ফৰ্ম কৰিছে। হুৱেন থাৰ্টি অফ দ্য ইনষ্টলমেণ্টছ আৰ পেইড, অ'কে হি ডাইজ লিভিং ওৱান থাৰ্ড অফ দ্য ডেপ্ট আনপেইড। চ' থাৰ্টিটা ইনষ্টলমেণ্ট মৰাৰ পাছত সেই মানুহটো, মানুহজন মৰি থাকিলে, আৰু মৰি থকাৰ পিছত তাৰ ধাৰ কিমান মাৰিবলৈ থাকি গ'ল, ওৱান থাৰ্ড অফ দ্য ডেপ্ট,
वन थार्ड अफ द डेट कि हो गल अनपेड हो थाकिले सो फाइंड द वैल्यू अफ द फर्स्ट इन्स्टलमेंट सो फर्स्ट इन्स्टलमेंट वैल्यू कि सो ऊल कैसे ठीक है सो ये आम के 3600 तार डेट आसे ठीक है 40 इन्स्टलमेंट 3600 हि कि इन्स्टलमेंट मार मैं धार तो खत्म कर सो मोर गोटे 40 इन्स्टलमेंटर जी साम हे साम तो किमान हबो एस 40 मैं किमान बुली धरिब पारो 3600 बुली धरिब पारो जदि ए आरो कैसे जे प्रतिटो इन्स्टलमेन्टे ए पी फर्म करे सो गतिके हे ए पी टु फर्स्ट इन्स्टलमेन्ट मैं ए बुली धरि लैछो आरो ए पी होले तो एटा कमन डिफरेन्स थाकिब सो कमन डिफरेन्स तो मैं डी बुली धरि लैछो तेतिया हले एस 40 किमान हबो आरो एस 40 किमान हबो सो एन बाय टू एन मैं 40 आरो एन मैं इयात किमान एन इकुअल टू 40 कारण 40 इन्स्टलमेन्ट आसे सो ठीक हबो 40 बाय टू ट्वाइस ए प्लस 40 माइनस 1 इंटू डी बराबर 3600 ठीक है सो 40 बाय टू मैं 20 ठीक है 20 और 20 जो मैं 36 सके लिखी दी 20 सो ट्वाइस ए प्लस 39D ट्वाइस ए प्लस 39D इक्वल टू 3600 इक्वल टू 3600 ठीक है और 20 मैं इक कटि दी पार 20 कटि दिले सो 20 मैं कटि दी पार 21 20 कि 20 फार्ष्ट वन टाइम गोल 16 180 टाइम्स जब ओके 180 टाइम्स सो 2A प्लस 3090 इक्वल टू 180 सो यार मैं कि पा 2A प्लस 3090 इक्वल टू 180 सो फार्ष्ट इक्वेशन आहिले मोर एटू ठीक है ए और डि कि इते ए हो गल ए पी टुर फार्ष्ट टर्म और डि हो गल ए पी टुर कमन डिफारेन्स इतना कैसे जो 30 इन्स्टलमेंट हि पे करे तार पास मानुजन मरी गल ठीक है और बाकी क्या टोटल इन्स्टलमेंट आसे 40 तो हि जदि 30 दि पे मरी गल तार इन्स्टलमेंट दी क्या बाकी थकिले 10 इन्स्टलमेंट बाकी थकिले सो 10 इन्स्टलमेंट बाकी थकिले मैं बाकी थकिले और हे बाकी थका अंश तो कि 1/3 अफ द डेट आन सो 10 इन्स्टलमेंट जी 10 इन्स्टलमेंट थकिले 10 इन्स्टलमेंट मैं कि 1/3 अफ द डेट ठीक है सो 1/3 अफ द डेट मैं कि हम 1/3 अफ द डेट मैं कि हम सो टोटल डेट आसे तर 3600 तार 1/3 तो कि हम अनपेड डेट कि हम अनपेड डेट कि हम तार 1200 मैं हि जे टोटल 3600 जी डेट कर तार हि 1200 डेट पे करते थकूते हि कि हो गल मानुजन मरी थकिले और हे 1200 दीबले बाकी थका लगे हि कैटा इन्स्टलमेंट दिले 30 इन्स्टलमेंट दिले सो हे 30 इन्स्टलमेंटर साम तो किमान हबो 3600 माइनास 1200 कारण केले 1200 हि दीबले बाकी थकिले अनपेड डेट गति के टोटल लैसे हि 3600 और 3600 बा 1200 माइनास करले आमी किमान पाम 2400 माने हि 2400 पे करिले ऑलरेडी 2400 डेट हि ऑलरेडी पे करिले और हे पे कराटो हि केटा इन्स्टलमेंटत पे करिसे 30 इन्स्टलमेंटत पे करिसे कारण केले 30 इन्स्टलमेंट दियार पिसते हि मानुजन मरी गल सो एस 30 इक्वल टू 2400 हबो ठीक आछे सो इयार पर आमी कि लिखिब पारो एस 30 इक्वल टू किमान 2400 सो तापा कि लिखिब पारो एन माने 30 सो 30 बाय 2 इनटू ट्वाइस अफ ए प्लस 2090 मैं 30 माइनास 1 2090 इक्वल टू कि 2400 ठीक है यू 15 जा 15 यू काट पारिमने 15 वन जा 15 काट पारिम 15 15 वन जा 15 ठीक है 990 सो 160 टाइम जा ठीक है सो यू पर कि पाल ट्वाइस ए प्लस 2090 इक्वल टू 160 सो यू आ गल मोर इक्वेशन नम्बर 2 इतना जो मैं 1 माइनास 2 करूँ इक्वेशन नम्बर 1 आसे मोर 2A प्लस 3090 इक्वल टू 180 और इक्वेशन नम्बर 2 कि पालू 2IC माइनास 2090 इक्वल टू 160 सो 1 माइनास 2 जो मैं करूँ तेल मोर 2A केन्सल जा कारण इतना 2A प्लस 2A आए इतना 2A आए सो 2A केन्सल जा 39 माइनास 29 हम 39 माइनास 29 हम तो 10D हम 10D इक्वल टू मैं कि पा 20 पा कारण 180 माइनास 160 कि हम
ट्वेंटी हम सो डि इकुअल टू मोर कि टू आ सो डि इकुअल टू कि टू आदि डि टू है तेल मैं जिको इकुवेशन जो डि भेलू तो बढ़ा दूँ मोर ए भेलू ऊपर जब जो मैं इकुवेशन टूत बढ़ा दूँ सो टूर मैं कि पा इकुवेशन टूर मैं कि पा सो डि इकुअल टू टू बढ़ा दिल सो टू ए इकुअल टू ट्वेंटी नाइन इंटू टू फिफ्टी एट सो वन सिक्सटी पर फिफ्टी एट गोले कि वन जीरो टू सो ए इकुअल टू कि हम फिफ्टी वन ठीक है ए इकुअल टू फिफ्टी वन हमने कारण ट्वेंटी नाइन इंटू टू फिफ्टी एट सो वन सिक्सटी पर फिफ्टी एट गोल कि फिफ्टी गोले वन टेन फिफ्टी एट गोले वन जीरो टू सो ए इकुअल टू फिफ्टी वन ठीक है ए इकुअल टू फिफ्टी वन और डि इकुअल टू टू ठीक है ओके सो हि मैं फार्ष्ट इन्स्टलमेंट तो किमान दिसिले फार्ष्ट इन्स्टलमेंट तो किमान दिसिले हि फिफ्टी वन रुपीज दिसिले वैल्यू अफ द फार्ष्ट इन्स्टलमेंट सो फार्ष्ट इन्स्टलमेंट तो हि किमान दिसिले फिफ्टी वन रुपीज दिसिले कारण ए इकुअल टू फिफ्टी वन पालू ए इकुअल टू किमान पालू फिफ्टी वन पालू सो ए हैछे ए पी टूर फार्ष्ट इन्स्टलमेंट सो फार्ष्ट इन्स्टलमेंट तो किमान हब फार्ष्ट टर्म टू हम फार्ष्ट इन्स्टलमेंट सो हेतु हब फिफ्टी वन सो फार्ष्ट इन्स्टलमेंट वैल्यू वाज फिफ्टी वन रुपीज सो ये आसे क्वेश्चन तो आन्सार ठीक है तो नेक्स्ट क्वेश्चन जाओ नेक्स्ट क्वेश्चन ये स्क्रीन आस ठीक है नेक्स्ट क्वेश्चन ओके नेक्स्ट क्वेश्चन कि कैसे नेक्स्ट क्वेश्चन कैसे इन ए पटेटो रेस ओके इन ए पटेटो रेस ए बकेट इन ए पटेटो रेस ए बकेट इज प्लेस्ड एट द स्टार्टिंग पॉइंट which is 5 meter from the first potato and the other potatoes are placed 3 meter apart in a straight line there are 10 potatoes in the line to figure to dekhaise so eta ta potato bucket ase etu etu potato bucket so tar pura jitu first potato ase okay so etu potato bucket ठीक है तार जी फार्ष्ट पटेटो आस फार्ष्ट पटेटो बकेटर कि डिस्टेन्स आस फाइव मिटार डिस्टेन्स आस मैंने ये बकेट फार्ष्ट पटेटोले कि डिस्टेन्स फाइव मिटार डिस्टेन्स ठीक है बाकी एने के दसटा पटेटो आसा दूटा दसटा पटेटो आस इे दसटा पटेटो आस टोटल टेन पटेटोज तो टेन पटेटोज आस ओके टेन पटेटोज आस ঠিক আছে আর প্রথম ফার্স্ট পটেটোটো বাকেটটোর পৰা 5 মিটার দূরত আছে আর বাকি কেইটা পটেটোর মাজত গ্যাপ কিমান 3 মিটার 3 মিটার মানে এটো পটেটোর পৰা এটো পটেটো 3 মিটার এটো পৰা এটো 3 মিটার এটো পৰা এটো 3 মিটার তেনেকে প্রত্যেকটো পটেটো কি হয় 3 মিটার 3 মিটার গ্যাপত আছে এতিয়া হুদিছে কি এ কম্পিটিটর স্টার্টস ফ্রম দা বাকেট পিকস আপ দা নিয়ারেস্ট পটেটো রানস ব্যাক উইথ ইট drop it in the bucket runs back to pick up the next potato runs to the bucket to drop it in and she continues in the same way until all the potatoes are in the bucket what is the total distance the competitor has to run eta thik ase amak koise je ejon competitor ei swali joni dekha paisu ami sobi ejeni competitor এইটো এটা গেম হয় পটেটো গেম তো তাই কি কৰিলে তাই ফার্স্ট এনেকৈ দৌৰি গ'ল ফার্স্ট পটেটোটো ল'লে দৌৰি আহি আকৌ দৌৰি আহি সেইটো বাকেটত ভৰালে নেক্সট আকৌ তাই নেক্সট পটেটোটো ওচৰলৈ গ'ল আকৌ সেইটো ল'লে আকৌ তাই বাকেটটো ওচৰলৈ দৌৰি আহি আকৌ সেইটো বাকেটত ভৰালে তেনেকৈ আকৌ তাই নেক্সট পটেটোটো ওচৰলৈ গ'ল আকৌ বাকেটলৈ ঘূৰি আহি আকৌ তাই সেইটো বাকেটত দিলে চ' এনেকৈ তাই গোটেইকেইটা পটেটো শেষ নোহোৱালৈকে একেটা ধৰণে সেই তাই গেমটো খেলিলে এতিয়া আমাক সুধিছে যে এই কম্পিটিটৰজনীয়ে টোটেল কিমান ডিষ্টেন্স দৌৰিলে গোটেই গেমটোত গেমটো আদি মানে আৰম্ভণিৰ পৰা শেষলৈকে তাই টোটেল কিমান ডিষ্টেন্স দৌৰিলে এতিয়া আমি যদি চাওঁ তাই ফাৰ্ষ্ট পটেটোটো আনিবলৈ কিমান দৌৰিলে ফাৰ্ষ্ট পটেটো আনিবলৈ তাই কিমান দৌৰিলে তাই ফাইভ মিটাৰ বাকেটটোৰ পৰা ষ্টাৰ্ট কৰিছে চ' বাকেটটোৰ পৰা তাই ফাইভ মিটাৰ গৈ ফাৰ্ষ্ট পটেটোটো পালে আকৌ সেইটো উঠাই ল'লে আকৌ সেইখিনি দৌৰি গুচি আহিলে তো যাওঁতে পাঁচ মিটাৰ আহোঁতে পাঁচ মিটাৰ টোটেল কিমান দৌৰিলে তাই ফাৰ্ষ্ট পটেটোটো উঠাবলৈ টেন মিটাৰ দৌৰিলে ঠিক আছে ছেকেণ্ড পটেটো উঠাবলৈ তাই কিমান দৌৰিলে প্ৰথম পাঁচ মিটাৰ গ'ল আৰু তিনি মিটাৰ দূৰতহে ছেকেণ্ড পটেটোটো আছে চ' ফাইভ প্লাছ থ্ৰী এইট মিটাৰ দৌৰিলে
আকৌ 8 মিটাৰ বাকেটটোলৈ দৌৰি আহিলে, টোটেল কিমান হ'ল 16 মিটাৰ দৌৰিলে। নেক্সটটো যদি আমি চাওঁ, নেক্সটটো চালে আমি দেখিম যে তাই 22 মিটাৰ দৌৰিলে। চ' এনেকৈ এনেকৈ তাই 6 মিটাৰ 6 মিটাৰকৈ বাঢ়ি গৈ আছে। আমি যদি চাওঁ ফ'ৰ্থটো আনিবলৈ কিমান দৌৰিব, তাই 28 মিটাৰ দৌৰিব, 28 মিটাৰ দৌৰিব। তেনেকৈ টেন্থ, এনেকৈ আহি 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 টেন্থটো দৌৰিবলৈ তাই কিমান হ'ব, টেন্থ পটেটোটো যেতিয়া উঠাব তাই কিমান দৌৰিব, ঠিক আছে, তাই কিমান দৌৰিব, টোটেল 64 মিটাৰ দৌৰিব। আমি যদি চাওঁ কেলকুলেট কৰোঁ তেতিয়াহ'লে তাই কিমান দৌৰিব, 64 মিটাৰ দৌৰিব। কেনেকৈ পালোঁ 64 মিটাৰ, কাৰণ কি 3 মিটাৰ 3 মিটাৰ 3 মিটাৰকৈ কেইটা গেপ আছে, 9টা গেপ আছে, ঠিক আছে, 9টা গেপ আছে। ত' 3 9 যা 27 প্লাছ এই ফাৰ্ষ্ট পটেটোলৈ 5 মিটাৰ, চ' 27 প্লাছ 5 কিমান হ'ব, 27 প্লাছ 5 32 মিটাৰ, আৰু তাই যাওঁতে 32 আকৌ আহোঁতে 32, টোটেল কিমান হ'ল 64 মিটাৰ, ঠিক আছে। চ' আমি এটা এ পি পালোঁ, এই গেমটোত এটা এ পি ফৰ্ম হৈছে, যাৰ ফাৰ্ষ্ট টাৰ্মটো কি 10 আৰু লাষ্ট টাৰ্মটো কি 64, আৰু কমন ডিফাৰেঞ্চ এহেঁতৰ মাজত কিমান আছে, ডি ইকুৱেল টু 6 মিটাৰ এহেঁতৰ কি আছে, কমন ডিফাৰেঞ্চ আছে। এতিয়া আমাক সুধিছে যে তেওঁ তাই টোটেল কিমান ডিষ্টেঞ্চ দৌৰিলে, চ' টোটেল আমি কিমান ডিষ্টেঞ্চ দৌৰিলে আমি কি উলিয়াব লাগিব, এই এ পিটোৰ চাম উলিয়াব লাগিব, ঠিক আছে। চ' এ পিটোৰ চাম উলিয়াব লাগিব। এতিয়া আমি কি পালোঁ, আমি পালোঁ যে এই এটা এ পি ফৰ্ম হৈছে, এ পিটো কেনেকুৱা 10 16, এ পিটো এ পি, অ'কে, এ পি, এ পিটো কেনেকুৱা 10 16 22 28, এনেকৈ ডট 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 আপ টু 64, ঠিক আছে। এ পিটোত কেইটা টাৰ্ম আছে, এন ইকুৱেল টু 10, ঠিক আছে। ডি কিমান, টি ইয়াতে হৈ গ'ল 6, আৰু এ কিমান, এ হৈ গ'ল আমাৰ 10। তেতিয়াহ'লে আমি এছ 10 উলিয়াই দিব পাৰিম, এছ 10 কিমান হ'ব, 10/5 মানে এন বাই টু, টুৱাইছ অফ এ 2 ইনটু 10 প্লাছ এন মাইনাছ 1 ইনটু ডি মানে 10 মাইনাছ 1 ইনটু ডি মানে কিমান 6, ঠিক আছে, 5 এইটো 2 হ'ব, ঠিক আছে, 20 প্লাছ 54, ঠিক আছে, 54, চ' 2 ইনটু 20 প্লাছ 54 কিমান, 54 প্লাছ 20 74, ঠিক আছে, 74, চ' আল্টিমেটলি কিমান হ'ব, 2 4 যা 8, 2 7 যা 14, চ' 148 মিটাৰ, ঠিক আছে, 148 মিটাৰ, অ'কে অ'কে অ'কে, মই এটা ভুল কৰিছিলোঁ, এইটো 5 নহয় দেই, এইটো এন বাই টুহে ফৰ্মুলাটো, চ' এইটো এন বাই টু হ'ব, 10/2, চ' এইটো কিমান আহি যাব তেতিয়া 5 আহি যাব, ঠিক আছে, চ' এইটো 5 আহি যাব, চ' 5 ইনটু 74, চ' এইটো 5 আহি যাব, ঠিক আছে, 5 ইনটু 74 হ'ব দেই, চ' 5 ইনটু 74, চ' 5 ইনটু 74 কৰিলে কিমান হয়, 5 4 যা 22, 5 7 যা 35 প্লাছ 2 37, ত' 370 মিটাৰ। চ' টোটেল ছোৱালীজনীয়ে মানে কম্পিটিটৰজনীয়ে কিমান দৌৰিব লাগিব, 370 মিটাৰ দৌৰিব লাগিব গোটেই গেমটোত, অ'কে। চ' এইটোৱে আছিলে এই কুৱেশ্যনটোৰ আনচাৰ, ঠিক আছে। নেক্সট কুৱেশ্যন আমি চাওঁ, নেক্সট কুৱেশ্যন আছে এইটো, অ'কে, নেক্সট কুৱেশ্যন আছে এইটো, অ'কে, নেক্সট কুৱেশ্যনত কি কৈছে, নেক্সট কুৱেশ্যনত কৈছে দ্য হাউচেছ অফ এ ৰ' আৰ নাম্বাৰ্ড কনজিকিউটিভলি ফ্ৰম 1 টু 49, চ' এনেকৈ হাউচ আছে, 49টা হাউচ আছে, ঠিক আছে, 49টা হাউচ আছে, ঠিক আছে। চ' এফালৰ পৰা ঘৰবিলাক নাম কৰি আহিছে কেনেকৈ, চ' এটা নাম চাপ'জ ঘৰ হাউচ নাম্বাৰ 1, হাউচ নাম্বাৰ 2, হাউচ নাম্বাৰ 3, হাউচ নাম্বাৰ 4, এনেকৈ আহি পেলাই হাউচ নাম্বাৰ 49 পালেহি, ঠিক আছে। এতিয়া কৈছে শ্ব' ডেট দেয়াৰ ইজ এ ভেলু অফ এক্স, কি কৈছে, দেয়াৰ ইজ এ ভেলু অফ এক্স ছাচ ডেট দ্য ছাম অফ দ্য নাম্বাৰ্ছ অফ দ্য হাউচেছ প্ৰিচিডিং দ্য হাউচ নাম্বাৰ এক্স, চ' মাজতে এনেকুৱা এটা ঘৰ আছে, মাজতে এনেকুৱা এটা ঘৰ আছে যিটো নাম্বাৰ এক্স, ঠিক আছে, যিটো নাম্বাৰ এক্স ইজ ইকুৱেল টু দ্য ছাম অফ দ্য নাম্বাৰ্ছ অফ দ্য হাউচেছ ফ'লোয়িং ইট, চ' কি কৈছে, সেই এক্সৰ আগত যিমানকেইটা ঘৰ আছে, ঠিক আছে, সেই এক্সৰ এক্সৰ এক্স ঘৰটোত বাদ দি তাৰ আগলৈকে যে এটা ঘৰ আছে, চ' সেই সেই ঘৰকেইটাৰ হাউচ নাম্বাৰকেইটা যদি আমি প্লাছ কৰোঁ যিমান পাম, সেই এক্স ঘৰটোৰ পিছৰ পৰা 49লৈকে যদি আমি প্লাছ কৰোঁ একেই পাম, মানে হাউচ নাম্বাৰকেইটা যদি প্লাছ কৰোঁ আমাৰ ছামটো একেই পাম,
আমাক সুধিছে যে ফাইন্ড দ্য ভেলু অফ এক্স, গতিকে সেই এক্স যিটো ঘৰ আছে সেই ঘৰটোৰ না এক্স হাউচ নাম্বাৰটো কিমান হ'ব, ঠিক আছে, সেইটো উলিয়াবলৈ কৈছে। এতিয়া আমি যদি চাওঁ কি হয়, এতিয়া ওৱানৰ পৰা মই এক্স ঘৰটো পোৱাৰ আগত কেইটা ঘৰ পাম, তাৰ আগৰ ঘৰটোৰ নাম্বাৰ কিমান হ'ব, এক্স মাইনাছ ওৱান হ'ব, কাৰণ আমি দেখিছোঁ যে প্ৰতিটো ঘৰ নাম্বাৰৰ এক এক ডিফাৰেঞ্চত আছে, কাৰণ ওৱান টু থ্ৰী ফ'ৰ, ছ' এক্স ঘৰটোৰ আগৰ ঘৰটোৰ নাম্বাৰ কিমান হ'ব, এক্স মাইনাছ ওৱান, আৰু এক্স ঘৰটোৰ পাছৰ ঘৰটোৰ নাম্বাৰ কিমান হ'ব, এক্স প্লাছ ওৱান, ঠিক আছে। এতিয়া আমাক কুৱেশ্যন মতে কৈছে যে ওৱানৰ পৰা এক্স মাইনাছ ওৱানলৈকে, ওৱান এক্স মাইনাছ ওৱান নাম্বাৰ ঘৰটোলৈকে আমি যদি হাউচ নাম্বাৰকেইটা প্লাছ কৰোঁ, তেতিয়াহ'লে আমি কিমান পাম, যিমান পাম চামটো সেই এক্স প্লাছ ওৱান ঘৰটোৰ পৰা 49লৈকে কৰিলেও আমি সিমানেই পাম, ঠিক আছে, এক্সৰ পাছৰ পৰা 49লৈকে যিমানকেইটা ঘৰ আছে সেইকেইটা কৰিলেও আমি চামটো একেই পাম। এতিয়া আমি ফাৰ্ষ্ট এক্স মাইনাছ ওৱানলৈকে আমাৰ কি হ'ব, এনটো কি হ'ব, ইয়াতে ফাৰ্ষ্ট যদি আমি এইকেইটা এই ৰ'টো কনচিডাৰ কৰোঁ, ঠিক আছে, এই ৰ'টো কনচিডাৰ কৰিলে আমাৰ এন কিমান হ'ব, এক্স মাইনাছ ওৱান, আৰু এ কিমান হ'ব, ওৱান, আৰু ডি কিমান হ'ব, ওৱান, ঠিক আছে, এ পিত আছে আৰু ডি ওৱান হ'ব, চ' আমাৰ চামটো কিমান হ'ব, এচ এক্স মাইনাছ ওৱান, তো কিমান হ'ব, এন বাই টু, মানে এক্স মাইনাছ ওৱান বাই টু ব্ৰেকেট টু এ, মানে টু ইনটু ওৱান, এই তলত পাতিছোঁ অলপ, টু এ প্লাছ প্লাছ দিছোঁ, প্লাছ কি হ'ব, এক্স মাইনাছ ওৱান, এন মাইনাছ ওৱান, চ' এক্স মাইনাছ ওৱান মাইনাছ ওৱান ইনটু ডি, ডি মানে ওৱান, তো চিম্প্লিফাই কৰিলে কিমান পাম, চিম্প্লিফাই কৰিলে কিমান পাম, এক্স মাইনাছ টু বাই, এক্স মাইনাছ ওৱান বাই টু ব্ৰেকেটত টু প্লাছ এক্স মাইনাছ টু, ঠিক আছে, চ' এই টু টু কেঞ্চেল যাব, চ' আল্টিমেটলি পাই গ'লোঁ আমি এক্স ইনটু এক্স মাইনাছ ওৱান বাই টু, চ' এইটো আহিলে ওৱানৰ পৰা এক্স মাইনাছ ওৱান নাম্বাৰ ঘৰটোলৈকে হাউচ নাম্বাৰকেইটা প্লাছ কৰিলে আমি পোৱা ৰিজাল্টটো, এ এছ এক্স মাইনাছ ওৱান। এতিয়া টোটেল 49টা ঘৰ আছে, চ' এই 49টা ঘৰৰ পৰা এই 49টা ঘৰৰ যিটো চাম হ'ব, এই হাউচ নাম্বাৰ, এই টোটেল এই অল টু 49টা ঘৰ যদি আমি হাউচ নাম্বাৰকেইটা প্লাছ কৰোঁ, আমি যিটো ৰিজাল্ট পাম তাৰ পৰা যদি এইখিনিলৈকে বাদ দি দিওঁ, এক্স নাম্বাৰটো ঘৰলৈকে বাদ দি দিওঁ, তেতিয়াহ'লে আমি কি পাই যাম, এক্সৰ পাছত যিকেইটা ঘৰ আছে সেই ঘৰকেইটাৰ হাউচ নাম্বাৰকেইটাৰ চামটো পাই যাম, ঠিক আছে। চ' আমি কি কৰিব লাগিব, আমি কি কৰিব লাগিব, এছ 49, এছ 49 মাইনাছ যদি এছ এক্স কৰি দিওঁ, ঠিক আছে, আমি কি পাই যাম, এক্সৰ পিছৰ পৰা, মানে এক্স প্লাছ ওৱানৰ পৰা, এক্স প্লাছ ওৱানৰ পৰা এছ 49লৈকে যিমান ঘৰ আছে সেই ঘৰকেইটাৰ চামটো পাই যাম, মানে চাম এইটো কি হ'ব, এই টাৰ্মটো আমি কি পাই যাম, এই টাৰ্মটো আমি পাই যাম চাম অফ দ্য হাউচ নাম্বাৰ্ছ, চাম অফ দ্য হাউচ নাম্বাৰ্ছ ফলোয়িং এক্স আপ টু হাউচ নাম্বাৰ 49, চ' এক্সৰ পাছৰ পৰা এক্স প্লাছ ওৱান নাম্বাৰ ঘৰটোৰ পৰা 49 নাম্বাৰ ঘৰটোলৈকে গোটেইকেইটা ঘৰৰে যদি আমি হাউচ নাম্বাৰকেইটা প্লাছ কৰোঁ, তেতিয়াহ'লে আমি কিমান পাম, এই এইটো পাম, এছ 49 মাইনাছ এছ এক্স পাম, চ' এছ 49 মানে মই কি লিখিব পাৰোঁ, এন বাই টু, মানে কি 49 বাই টু, 49 বাই টু টু এ, এ মানে ইয়াত কিমান আমাৰ ওৱান, মাইনাছ কেইটা টাৰ্ম আছে 49টা, চ' 49 মাইনাছ, চৰি প্লাছ 49 মাইনাছ ওৱান মানে কি 48, ডি মানে কিমান ওৱান, এইটো হৈ গ'ল এছ 49 মাইনাছ এছ এক্সটো কিমান পাম, এক্স বাই টু, এইটো টু এ, টু ইনটু ওৱান প্লাছ এক্স মাইনাছ ওৱান, এক্স মাইনাছ ওৱান ইনটু ডি মানে কিমান, ডি ওৱান, চ' এইটো হ'ব, চ' এইটো যদি আমাৰ চিম্প্লিফাই কৰোঁ কিমান পাম, টু প্লাছ 48 50 হ'ব, চ' 50 যদি টুৰে কাটো 25 হ'ব, চ' 49 ইনটু 25, 49 ইনটু 25 মাইনাছ টু, টু মাইনাছ ওৱান, টু মাইনাছ ওৱান হ'লে কিমান হ'ব, ওৱান, চ' এক্স প্লাছ ওৱান, চ' এক্স ইনটু এক্স প্লাছ ওৱান বাই টু, ঠিক আছে, এইটো পালোঁ, চ' 49 ইনটু 25 মাইনাছ এক্স ইনটু এক্স প্লাছ ওৱান বাই টু পালোঁ, ঠিক আছে। চ' এতিয়া এই বস্তুটো কাৰ লগত ইকুৱেল বুলি ক'লে, আমাৰ এছ এক্স মাইনাছ ওৱানৰ লগত ইকুৱেল বুলি ক'লে কুৱেশ্যন মতে, কাৰণ এক্সৰ আগলৈকে যেটা ঘৰ আছে সেই গোটেইকেইটা ঘৰৰ হাউচ নাম্বাৰকেইটা প্লাছ কৰিলে আমি যিটো পাম
एक्सर पाँच फर्टी नाइन लेकिन आटाक घर हाउस नम्बर क्या प्लास कर सामे पाम आम क्वेश्चन क्या है। सो एक्स एक्स माइनास वानर इकुवेल। सो इतना आल्टिमेटलि कि आल्टिमेटलि फर्टी नाइन इंटु ट्वेंटी फाइव माइनास एक्स इंटु एक्स प्लास वान बै टू इकुवेल टू एस एक्स माइनास वान तो आम पासी एक्स इंटु एक्स माइनास वान बै टू। सो एक्स इंटु एक्स माइनास वान बै टू ठीक है। इतना फर्टी नाइन ये दूटा जो इफाले लै जाओ कि हम आल्टिमेटलि आम एनेकवा हम एक्स इंटु एक्स माइनास वान बै टू प्लास एक्स इंटु एक्स प्लास वान बै टू इकुवेल टू कि हम फर्टी नाइन इंटु ट्वेंटी फाइव ठीक है। सो ये कि एक्स स्क्वायर माइनास एक्स ऊपर कि हो जा एक्स स्क्वायर माइनास एक्स प्लास एक्स स्क्वायर प्लास एक्स। सो टू हो जा इतना हो जा फर्टी नाइन इंटु ट्वेंटी फाइव ठीक है। एक्स एक्स केन्सल जा सो आल्टिमेटलि एक्स स्क्वायर इकुवेल टू फर्टी नाइन इंटु ट्वेंटी फाइव। जो मैं एक्स ऊल्ब पारो एक्स तो कि हम प्लास माइनास थार्टी फाइव हम कारण यू जो मैं रूट लो फर्टी नाइन और ट्वेंटी फाइव जो मैं रूट लो कि फर्टी नाइन रूट सेवेन ट्वेंटी फाइव रूट फाइव। सो सेवेन इंटु फाइव थार्टी फाइव एक्स तो निगेटिव हम ना कारण हाउस नम्बर केव निगेटिव हम नारे गति के मोर एक्स कि हम एक्सर भेलू थार्टी फाइव हम मानने मैं कि पालू थार्टी फाइव नम्बर हाउस तो ये जी आज थार्टी फाइव नम्बर हाउस तो थार्टी फाइव नम्बर जी हाउस आए जो थार्टी फोर नम्बर हाउस आम वन पर थार्टी फोर लेकिन प्लास कर जी पा थार्टी सिक्स फर्टी नाइन लेकिन प्लास कर पा। सो क्वेश्चन तो आम एक्स घर तो ऊल्ब कैसे एक्स नम्बर घर तो ऊल्ब कैसे। सो एक्स हो जा मोर थार्टी फाइव। सो नेक्स्ट नेक्स्ट क्वेश्चन चाँ। सो ठीक है। सो यहटा आसे आज प्रब्लेम। सो यह प्रब्लेम आम डिस्काश करूँ। सो आशा करूँ आपे के गम पाले भिडिओ भल्क चाले कन्सेप्ट क्लियर हम। सो एने प्रब्लेमे साधारण जी फाइनल एग्जाम है सभी अहर देखा जाए एनेरण इतक अलग बेलेगर पे सीट आम फार्डार डिस्काश कर। सो एने प्रब्लेमे प्राय थे। सो ए पी इन टान चेप्टार नमान कठिन नो इजी चेप्टार है जो कन्सेप्ट क्लियर थे इजिली से आने जी क्वेश्चन निदियों सकोख पड़े ठीक है। सो ए पिर तो मैं ये सामरी ए पी ए पी और भिडिओ आपलोड नकरूँ नेक्स्ट जैसे आम रिविजन करपलोड करेक्स मैं के लास्ट इयर प्रिभिया इयर क्वेश्चन पेपर डिस्काश कर फाइनल अह। सो तक ए पी भिडिओ मैं आपलोड करम सेशन मैं लम ए पर ऊपर। सो ने ए पी चेप्टार तो यह सामरी लो। सो ये दूटा जी दो भिडिओ दिलूँ मैं ए पी पार्ट वन और यू पार्ट टू। सो दूटा भिडिओ जो तुम लोग भल्क चुना तुम लोग ए पी ऊपर कन्सेप्ट थ्रोलि क्लियर हो जा ठीक है। तुम लोग जिको प्रब्लेम हमको पारा ठीक है। सो आशा करूँ सेशन तो भल लगिले जो भल लगे तुम लोग शेयर कर दिया तुम लोग फ्रेंडर मजद जाते सबे ये सेशन तो चाह पे सबरे तार शिक्ष पार सबरे लाभ हम। सो थैंक यू। और मोर टेलीग्राम चेनेल लिंक तो मैं डेसक्रिप्शन दीम। सो हे टेलीग्राम चेनेल तो तुम लोग जॉइन करा और तक तुम लोग डाउट बिलाक मोक सुधिब पारा और ये चेनेल तो जो तुम लोग सब्सक्राइब करा ना सब्सक्राइब कर दिया कारण एने भिडिओ भविष्य जो तुम लोग प्रथम पा नोटिफिकेशन जो तुम लोग तक गुस जाए ठीक है। सो थैंक यू फॉर वाचिंग द वीडियो।